হয় মই বৰ্তমান মই উপস্থিত আছোঁ জুৰিয়াৰ চুটিৰ পাৰত চুটিৰ পাৰৰ এজন আদৰ্শ কৃষক তেখেত হৈছে বদ্ৰী চৌহান তেখেতে প্ৰতি বছৰে প্ৰায় ত্ৰিছ বিঘাতকৈ অধিক মাটিত বিভিন্ন ধৰণৰ শাক পাচলি কৰে এই বছৰো তেখেতে শাক পাচলি কৰিছে বিশেষকৈ পটল খেতি কৰিছে ভাত কেৰেলা খেতি ভাত ভাতকেৰেলা খেতি কৰিছে আৰু তেখেত আমাৰ লগত আছে যিহেতু এতিয়া তেখেতসকলে যিটো উৎপাদিত ফচল ফচলৰ উচিত মূল্য পোৱা নাই আৰু এই উচিত মূল্যটো ক'ত কেনেকৈ নাইকিয়া হয় সেই সম্পৰ্কে আমি তেখেতৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম দাদা আপুনিতো পটল খেতি কৰিছে কৰিছোঁ ছয় সাত বিঘামান বৰ্তমান পটল খেতি আছে মোৰ হা অঁ আপুনি কিমান টকাত বিক্ৰী কৰি আছে বৰ্তমান আমি চৈধ্য পোন্ধৰ টকাত বিক্ৰী কৰিছোঁ জুৰিয়া ডুমডুমীয়া এনেকৈ আমি উচিত মূল্য পোৱা নাই যিটো আমাৰ পৰা ধৰক চৈধ্য পোন্ধৰ টকাকৈ কেজি কিনি নি পেলাই গুৱাহাটী আশী নব্বৈ টকাত বেপাৰীয়ে বিক্ৰী কৰিছে কিন্তু আমি উচিত মূল্য এতিয়ালৈকে পোৱা নাই কিন্তু সাৰ যিটো আছে আমি সেই চৰকাৰৰ তৰফৰ পৰা সাৰ মানে সুবিধা পোৱা নাই এতিয়া ইউৰিয়া সাৰ কিনিবলৈ হ'লে আমাক কম চাৰে তিনিশ টকা বেগ কিনিব লাগে ইউৰিয়াৰটো দামটো দুশ পঁচপন্ন টকা সেইটো আমিতো নাজানো না কিন্তু আমিতো চাৰি টকা কিনিব লাগে কোম্পানীবিলাকত হেৰি দি আছে খোলা যদি কিনিব লগা হয় দহ টকা পাৰ কেজিত লাগে চাৰিশ টকা বেগ হৈ যায় আৰু ডি এ পি বিলাক ত্ৰিছৰ পৰা আপোনাৰ পঞ্চল্লিছ টকা কিলো কিনি আনিব লাগে আমাক ইমান যে সাৰ তাৰ সাৰ সাৰ প্ৰয়োগ কৰি পেলাই বা ইয়াত আপোনালোকে নিজক খাটি পেলাই যিমানখিনি আপুনি কৰে উৎপাদন কৰে সেই হিচাপত প্ৰফিট হয় নাই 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 আমাৰ প্ৰফিট নহয় আমাৰ বহুতো মানে ঘাটি বাজেট আহি আছে বৰ্তমান যিটো নেকি আমি কামলা খৰচ দি পেলাই সাৰ পানী দি পেলাই যিটো কৰোঁ আমি বৰ্তমান আমি নিজে পোৱা নাই আৰু চৰকাৰৰ পৰা কিবা সহায় একো সহায় সহযোগ আমি এতিয়ালৈকেও পোৱা নাই

এই পটলটো গৈ পেলাই বিক্ৰী হৈ আছে হয় ইমান বেপাৰী বিলাকে কৰি আছে বেপাৰীয়ে যিটো নেকি আমাৰ পাঁচ ছয়টামান বেপাৰী আহে সিহঁতে মিলি লয় মিলি পেলাই সিহঁতে যিটো কয় যে নহয় ইমান ৰেটতে কিনিব লাগে পাঁচ ছয়টা বেপাৰী মিলি পেলাই ইমান ৰেটতে কিনে পাছত সিহঁতে ভগাই লয় ৰেট বিলাকে মানে ইয়াত যিটো কৃষি বিপণন পৰিষদ আছে যিটো এনেকৈ মূল্যবিলাক নিৰ্ধাৰণ কৰি দিব লাগে নাই নাই তেনেকুৱা কোনো চিষ্টেম নাই বেপাৰীবিলাকে নিৰ্ধাৰণ কৰি লয় ইমানৰ ওপৰত নিকিনিবা আমি যদি আমি নিকিনো তেতিয়াহ'লেতো আমাক দিবই লাগিব মাল তেতিয়া আমিও উপায় নাপাই পেলাই আমি সিহঁতকে মাল দি আহোঁ চৈধ্য পোন্ধৰ ওঠৰ ষোল্ল এনেকৈ দি গুচি আহোঁ আৰু কি কৰিম হয় ইয়াৰ পৰা চৈধ্য টকা বা পোন্ধৰ টকা কিলোত প্ৰতি কিলোত কিনি লৈ গৈ পেলাই এই পটলটোৱে বাহিৰত নি পেলাই তেওঁলোকে আশী টকাক হোৱা নব্বৈ টকাকৈ বিক্ৰী কৰি আছে আৰু এই মাধমাহটো দি আছে মধ্যভোগীয়ে মধ্যভোগী কৃষকে যিমানখিনি কষ্ট কৰি উপাৰ্জন কৰা তেওঁলোকে কষ্ট কৰি তেওঁলোকে ফচল উৎপাদন কৰে ঠিকেই কিন্তু তাৰ প্ৰাপ্যখিনি তেওঁলোকে নাপোৱা নাই এই প্ৰাপ্যখিনি পাই আছে কোনে মধ্যভোগীয়ে মধ্যভোগীৰ দৌৰাত্মৰ বাবে বৰ্তমান কৃষকসকলৰ পানীত হাঁহ নচৰা অৱস্থা হৈছে কৃষি বিপণন পৰিষদ আছে যদিও থকাত এটা এটা ডিপাৰ্টমেণ্ট কৃষি বিপণন পৰিষদ আছে যদি কৃষি বিপণন পৰিষদে আচলতে মূল্যবিলাক নিৰ্ধাৰণ কৰি দিয়ে কিন্তু মূল্য কৃষি বিপণন পৰিষদে নকৰে মূল্য নিৰ্ধাৰণ কৰে বেপাৰীবিলাকে মধ্যভোগীয়ে মূল্য নিৰ্ধাৰণ কৰে আৰু তেওঁলোকে ইচ্ছামতে মূল্য নিৰ্ধাৰণ কৰি পেলাই এইটো বাহিৰৰ বজাৰত তেওঁলোকে ইচ্ছামতে বিক্ৰী কৰি পেলাই লাখ লাখ টকা মুনাফা লাভ কৰি আছে যাৰ কাৰণে যাৰ ফল কৃষকসকলে ভুগিব লগা হৈছে